my dear students, welcome. আজি last part আমি partition of Bengal and Swadeshi movement পঢ়ি আছিলো। আজি last part to discuss কৰিম। বেছি সময় নালাগে, হয়তো দুখনমান পেজ আছে। মই লাইন বাই লাইন এক্সপ্লেইন কৰিব চেষ্টা কৰিম আৰু ভালকৈ বুজাব চেষ্টা কৰিম। ভিডিঅ'বোৰ মই ভাবিছোঁ আগৰ ভিডিঅ'বোৰ সবে চাইছে আৰু যিসকলে নাই চোৱা আগৰ ভিডিঅ'বোৰ চাই ল'বা, তেতিয়াহে এই পাৰ্টটো বুজাই পাবা। তেতিয়া লিংক কৰিব পাৰিবা। হিষ্ট্ৰীটো সদায় লিংক কৰি পঢ়িলেহে বুজি পাবা, নহ'লে বুজাটো ইমান ইজি নহয় মাজৰ পৰা চালে। তো প্ৰতিটো পাৰ্টে চাবা, তেতিয়াহে বুজি পাবা। চ' টুডে দ্য পাৰ্ট ইজ স্বদেশী মুভমেণ্ট এণ্ড নেশ্যনেল কংগ্ৰেছ। চ' আমি আগতে পঢ়িলোঁ কেনেধৰণে যে পাৰ্টিশ্যন অফ বেংগল কৰিব চেষ্টা কৰিছিলে ব্ৰিটিছে, আৰু যদিও কৰিব চেষ্টা কৰিছিলে তথাপিও বিভিন্ন প্ৰতিবাদ, ডেট মিনছ লট অফ মুভমেণ্ট হেজ হেপেন এগেইনষ্ট অফ ইট, এণ্ড এজ এ ৰিজাল্ট ফাইনেলি দে হেভ টু উইথড্ৰ দ্য পাৰ্টিশ্যন অফ বেংগল। অ'কে, তো তাৰ ভিতৰত এটা মুভমেণ্ট আছিলে স্বদেশী মুভমেণ্ট। তো স্বদেশী মুভমেণ্টটো আমি আগতেও পঢ়িছোঁ, তাৰ বিষয়ে অলপ চলপ। এতিয়া স্বদেশী মুভমেণ্টত কোনবোৰ লিডাৰ্ছ, ডেট মিনছ দ্য লিডাৰ্ছ হু হেড প্লেড এ ভেৰি ইম্পৰ্টেণ্ট ৰোল টুৱাৰ্ডছ দ্য ডেভেলপমেণ্ট অফ দিছ মুভমেণ্ট। এই মুভমেণ্টক ডেভেলপ কৰাত কিছুমান লিডাৰে বহুত ডাঙৰ ৰোল প্লে কৰিছে, সেইখিনি কথা ইয়াত দিয়া গৈছে। আৰু নেশ্যনেল কংগ্ৰেছৰ কি ভূমিকা আছে, হোৱাট ইজ দ্য ৰোল অফ নেশ্যনেল কংগ্ৰেছ towards this movement or towards the growth of this movement, সেইখিনি কথাও এই পাৰ্টত আমি পঢ়িম। Okay, let me start. So Surendranath Banerjee, Bipin Chandra Pal, Arvind Ghosh, Ashwini Kumar Datta, and many other intellectual leaders through the National Congress was able to unite people against partition of Bengal. So this leader, Surendranath Banerjee, Bipin Chandra Pal, Arvind Ghosh, Ashwini Kumar Datta, this what you can say leader played a very important role. They played a very important role, okay, to unite the people against the partition of Bengal. মানে অৰ্থাৎ অসমীয়াত যদি ক'ব লগা হয় যে they had মোৰ কাহ ধৰি আছে, মাজে মাজে ভিডিঅ'টোত অলপ হেৰি পাব পৰা, ডিষ্টাৰ্ব পাব পৰা, তাৰ বাবে চৰি। অ'কে, মই কৈ আছিলোঁ যে সুৰেন্দ্ৰনাথ বেনাৰ্জী হৈ গ'ল, বিপিন চন্দ্ৰ পল হ'ল, অশ্বিনী কুমাৰ দত্ত, তেওঁলোকে বৰ ডাঙৰ ৰোল প্লে কৰিছে আমাৰ পাৰ্টিশ্যন অফ বেংগলক মানুহখিনিক ইউনাইট কৰিবলৈ, যাতে মানুহখিনি একেলগতে আহে আৰু যাতে একেলগে ইউনাইট হৈ ইয়াৰ এগেইনষ্টত ফাইট কৰে। আৰু মই ইয়াৰ আগৰ পেৰেগ্ৰাফত বা আগৰ পাৰ্টত মই কৈছোঁ যে কেনেকৈ কেনেকৈ ব্ৰিটিছে চেষ্টা কৰি আছিলে যে ইণ্ডিয়া আৰু হিন্দু আৰু মুছলিমৰ মাজত ডিভিজন ক্ৰিয়েট কৰা, ডেট ইজ ডিভাইড এণ্ড ৰুল, আৰু সেইটো তেওঁলোকে সক্ষমো হৈছিলে। মুছলিম লীগ ফৰ্ম হৈছিলে, ডেট ইজ দ্য অনলি পলিটিকেল পাৰ্টি অফ মুছলিম, ইজন্ট ইট? তো তেনেকৈ চেষ্টা কৰিছিলে, কিন্তু মুছলিম লীগৰ প্ৰব্লেমটো কি হ'ল, মই আগৰ পাৰ্টত কৈছোঁ যে তেওঁলোকে চব ছেকশ্যন অফ দ্য ছ'চাইটিক নিজৰ পিনে টানিবলৈ সক্ষম নহ'ল। ডেট মিনছ দে কুড নট এবল টু জেনেৰেট ফেভাৰ ফ্ৰম এভৰি কমিউনিটি। মষ্টলি দ্য rich got the, what you can say, they got the favor from the rich people. They never able to get any favor from the poorest section of the society or the middle class section. So সেইটোৱে তেওঁলোকৰ কাৰণে প্ৰব্লেম হ'ল। ফাইনেলি এটা সময়ত তেওঁলোকৰ মুছলিম লীগৰ কোনো তাৰমানে ইম্পৰ্টেঞ্চ নাথাকিলে। চ' তেতিয়া নেশ্যনেল কংগ্ৰেছ যোনটো এটা পলিটিকেল পাৰ্টি আছিলে, সেইটোৱে ডাঙৰ ৰোল প্লে কৰিছে, মানুহৰ চেণ্টিমেণ্টখিনিক ইউনিটিলৈ কনভাৰ্ট কৰিবলৈ চেষ্টা কৰিছিলে। অ'কে, চ' ডিউৰিং 1885 and 1905, National Congress mainly concentrated on socio-economic development. But after the partition of Bengal, it could establish a big organization in the context of greater Indian nationalism. Okay, 1885 আৰু 1905 বিশেষকৈ নেশ্যনেল কংগ্ৰেছে তেওঁলোকৰ কামটো কিহত, তাৰমানে তেওঁলোকে বেছি ইম্পৰ্টেঞ্চ কিহত দি আছিলে, ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ ওপৰত দি আছিলে সেইটো সময়ত। কিন্তু যেতিয়া পাৰ্টিশ্যনটো লাগু কৰি দিলে বা পাৰ্টিশ্যনটো ইমপ্লিমেণ্ট কৰিলে ব্ৰিটিছ চৰকাৰে, তেতিয়া তেওঁলোকে পাৰ্টিশ্যন অফ বেংগলৰ এগেইনষ্টত কি কাম কৰিব লাগিব, কেনেকৈ গ্ৰেটাৰ ইণ্ডিয়াক কেনেকৈ একেলগতে লৈ যাব লাগিব, বা চবকে একেলগতে কেনেকৈ ইয়াৰ এগেইনষ্টত নমাব লাগিব, বা ইউনিটিটো কেনেকৈ মানুহৰ মাজত ক্ৰিয়েট কৰিব লাগিব যাতে গোটেইখিনি একেলগতে মাত মাতে। চ' সেইটোৰ ওপৰত কাম কৰিছিলে। অ'কে, চ' আফটাৰ ডেট দ্য 19th annual session held in 1903 at Madras under the presidency of Lal Mohan Ghosh, Indian National Congress want the government to give up the plan of partition of Bengal. Before the implementation of partition of Bengal, Lala Lajpat Ray, Gopal Krishna Gokhale reached London
on 6th July 1905 to give representation on the behalf of National Congress to give up the plan of partition of Bengal by the British government. আৰু সেইকাৰণে 19 annual session য'ত হৈছিলে মাদ্ৰাছত হৈছিলে 1903 তাত এইটো আলোচনা কৰা হ'ল আৰু তাৰে সেই সেশনটো প্ৰেসিডেন্ট আছিলে লালমোহন ঘোষ আৰু তাত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে এই সেশনখনত এইটো ডিসিশন লোৱা গ'ল যে তেওঁলোকে এখন কি দিব প্লান দিব এটা এখন তাৰমানে মেমোৰেন্ডাম দিব মেমোৰেন্ডাম কাক দিব maybe a secretary of the state for India isn't it secretary of state of দিব আৰু সেই কাৰণে এই মেমোৰেন্ডামখন দিবলে ওকে যে পাৰ্টিশন হ'ব না লাগে পাৰ্টিশনখন ইণ্ডিয়াত হলে বড় অসুবিধা হ'ব বা মানুহৰ শান্তি নাইকিয়া হ'ব বা বেছি প্ৰতিবাদ হ'ব এই কথাটো ক'বলৈ বা এই কথাটো জনাবলৈ তেওঁলোকে লণ্ডন গৈছিলে আৰু লণ্ডন কোনে কোনে গৈছিলে লালা লাজপত ৰায় আৰু গোপাল কৃষ্ণ গোখলে okay they reached London on 6 July 1905 okay to give a representation on behalf of National Congress to give up the plan of partition of Bengal by the British government আৰু তাত কৈছিলে যেহেতু ন্যাশনাল কংগ্ৰেছ হৈ গৈছিলে আৰু তেওঁলোকে তাত কৈছিলে যে ব্ৰিটিছ গভৰ্ণমেণ্টক জনাইছিলে যে পাৰ্টিশন অফ বেংগলৰ যোনটো প্লান সেইটো আপোনালোকে তাৰমানে তাৰ ড্ৰিম দেখাটো বা তাক ইমপ্লিমেণ্ট কৰাটো টোটেলি সেইটো বাদ দিয়ক বা সেই সপোনটো বাদ দিয়ক সেইটো একচুৱেলি কৰিবলৈ গ'লে তাৰমানে তাৰ কি তাৰমানে প্ৰবলেম হ'ব পাৰে কেনেকুৱা সিচুৱেশ্যন হ'ব পাৰে হেতুক তাৰমানে বুজাব চেষ্টা কৰিছিলে বা বুজাবলৈ গৈছিলে আৰু তাৰ কি কনসিকুৱেন্সেস হ'ব পাৰে সেইখিনিও ক'বলৈ গৈছিলে ৰিজাল্ট কনসিকুৱেন্সেস মিন্স ৰিজাল্ট ওকে okay okay so they submitted a protest petition signed by the people of Bengal to the Secretary of the State for India against the implementation of partition অৰ্থাৎ কি কৈছে যে তেওঁলোকে সাবমিট কৰিছিল এখন প্ৰটেষ্ট petition মানে কি সিম্পলি এ ডকুমেন্ট বুলি ভাবা যাত গুটেখিনি সাইন কৰিছিল বিশেষকৈ ন্যাশনাল কংগ্ৰেছৰ লিডাৰখিনি ওকে সো মেম্বাৰ কৈছে সাইন কৰিছে তো য'ত এটো ক্লিয়াৰলি লিখা গৈছিল যে আমি টোটালি পাৰ্টিশন অফ বেংগলটোক অপোজ কৰো ওকে আৰু এখন কাক দিছিলে সেক্ৰেটাৰি অফ দ্য ষ্টেট ফৰ ইণ্ডিয়া ওকে আৰু সেক্ৰেটাৰি অফ দ্য ষ্টেট পজিশনটো কেনেকুৱা মই কৈছো আগৰ ভিডিঅত ভাইসৰয় কাক কোৱা হেতু ভালকে কৈছো যদি কোনবাই এটো ডাইৰেক্টলি চাইছে বুজি নাপাব সেইকাৰণে মই কৈছো আগৰখিনি চাবলৈ ঠিক আছে তো যাতে এইখিনি বুজাব চেষ্টা কৰিছে যে গুটে এইখিনি এটা ডকুমেন্ট দিছিলে যাতে এখন পেটিশন দিছিলে য'ত টোটালি কংগ্ৰেছৰ মেম্বাৰখিনি আৰু বিভিন্ন লিডাৰ্ছবোৰ সাইন আছিলে আৰু তাত বুজাইছিলে যে পাৰ্টিশন অফ বেংগলটো হ'ব নালাগে okay since in spite of all opposition of Indians and Indians the partition was implemented the Indian National Congress had to take long stand against the partition imanbu kosto kora pisot imanbu letter dia pisoto imanbu petition dia pisoto tothabi Britishe partition of Bengal to implement kori dile partition of Bengal was implemented after all these things okay after lot of labor done by Indian National Congress the partition of Bengal was implemented even though there is a strong opposition it was opposed by most of the people even it was opposed by some of the leader of Muslim leagues also but not everyone okay but not everyone after 6 years of Swadeshi movement the result of Bengal partition the British government was compelled to go for unification of Bengal in 1911 but because of all this movement because of all the movement for longer period of time বহুত বছৰৰ কাৰণে ইমান movement upon movement ইমান প্ৰতিবাদ কৰি থাকা কাৰণে ফাইনালি মই এইটো আগতেও পাইছিলো আমি যে ইউনিফিকেশন অফ বেংগল বা পাৰ্টিশন অফ বেংগলটো অটৰাই দিয়া হ'ল আৰু ইউনিফিকেশন অফ বেংগল ঘোষণা কৰা হ'ল that is in 1911 then partition of Bengal was removed in 1911 okay so this big incident brought about an opportunity to the people of India to be united for freedom and self government the Indian National being the central forces yet jetia partition of Bengal to অটৰাই লোৱা আগত ৰিমুভড কৰি দিলে তেতিয়া মানুহখিনিয়ে বুজি পালে যে যিকোনো যদি বস্তু এটা কিবা এচিভ কৰিব লাগিব তেতিয়া ইউনাইট হৈ কৰিব লাগিব ইউনাইট হৈ কৰিব লাগিব আৰু ইউনাইট হৈ কৰিলে এটো পাবলৈ সক্ষম হ'ব বিকজ এই ৰিজাল্টটো কিহত পালে partition of Bengal to যেতিয়া ৰিমুভ কৰি দিলে তেওঁলোকে এটা ডাঙৰ ফোৰ্সত ইণ্ডিয়ান পিপলখিনিয়ে ডাঙৰ ফোৰ্স এটা এগেইনষ্ট টান ফোৰ্স মানে কি ডাঙৰ এনিমি এটা এগেইনষ্ট ফাইট কৰিছিল that is the British আৰু তেওঁলোকৰ নন ষ্টপ প্ৰতিবাদ বা একেহাৰে কামটো কৰি থকা কাৰণে একেহাৰে পাৰ্টিশন অফ বেংগলৰ এগেইনষ্ট মাত মাৰি থকা কাৰণে ফাইনালি তেওঁলোকে বাধ্য হ'ল 1911 ত এটো ৰিমুভ কৰিবলৈ সো তে হে ইনসিডেন্টটোৱে তেওঁলোকক ইনস্পায়াৰ কৰিলে that inspired the people of India to fight togetherly for what
for self-government. That is the Swaraj. Swaraj means full independence. Full independence from the British. And who helped in this? Who will lead it? That is the Indian National Congress. So it became a big force. Indian National Congress became a big force for the people of that time. Hope you have understood. Okay, now the next part. Anti-movement actions of the government. Okay. Wait a minute. Okay. Anti-movement actions of the government. The British government expected support from moderate groups leader of the Congress on the issue of partition of Bengal. In order to keep this leaders loyal, Lord Curzon offered them various titles, posts, medals, etc. The moderate Congress members were offered posts of judge in the High Court, member of British Parliament, member of Viceroy Council, etc. Okay. So British government to চেষ্টা কৰিছিল যে partition of Bengal to anyhow হওক আৰু movement বেছিকৈ হৈ নাথাকক এইটো চেষ্টা কৰিছিল আৰু হেইটো কাৰণে যোনবোৰ মডাৰেট গ্ৰুপ অফ কংগ্ৰেছ লিডাৰ আছিল মডাৰেট মানে যোনে পিস বিচাৰে বা ভায়োলেন্স নিবিচাৰে যোনে কম্প্ৰমাইজ কৰে বেছিকৈ কম্প্ৰমাইজ কৰিব বিচাৰিছে সেই লিডাৰবোৰক চেষ্টা কৰিছিল যে নিজৰ পিনে টানিবলৈ ইন ফেভাৰ অফ ব্ৰিটিছ তেওঁলোকৰ পিনে টানিব চেষ্টা কৰিছিল আৰু ব্ৰিটিছৰে লয়েল হ'বলৈ তেওঁলোকক কৈছিলে আৰু লৰ্ড কাৰ্জন কোন আছিলে জানা ভাইসৰয় আছিলে হয় লৰ্ড কাৰ্জনে হেতু সময়ত তেওঁলোকক নিজৰ পিনে টানিবলৈ ভেৰিয়াছ টাইটেলছ দিছিলে পোষ্ট দিছিলে পদবী দিছিলে মেডেলছ দিছিলে তেওঁলোকৰ কামৰ কাৰণে ওকে ইভেন কিছুমান অফাৰ দিছিলে অফাৰ এজ এ পোষ্ট অফ জাজ ইন হাই কোৰ্ট মেম্বাৰ অফ ব্ৰিটিছ পাৰ্লিমেণ্ট মেম্বাৰ হ'বলৈ তেওঁলোকক চান্স দিছিলে মেম্বাৰ অফ ভাইসৰয় কাউন্সিল মানে আজিৰ দিনত আমাৰ প্ৰাইম মিনিষ্টাৰৰ কাউন্সিলটো কেবিনেট মিনিষ্টাৰখিনি প্ৰাইম মিনিষ্টাৰৰ লগত যোনখিনি কাম কৰে তো ভাইসৰয় হেতু সময়ত ৰেংকটো তেনেকুৱাই আছিলে ইণ্ডিয়াত সো তেওঁলোকৰ কাউন্সিলত তেওঁলোকৰ মেম্বাৰ হ'বলৈও তাৰমানে চান্স অফাৰ কৰিছিলে কাক মডাৰেট গ্ৰুপছ অফ কংগ্ৰেছ মডাৰেট লিডাৰ্ছ অফ কংগ্ৰেছ যোনে পিচ বিচাৰে যোনে বেছি হাল্লা গুলা নিবিচাৰে যোনে বেছি কম্প্ৰমাইজ কৰিব বিচাৰে প্ৰতিটো কথাত সো তেওঁলোকক চেষ্টা কৰিছিলে যে নিজৰ পিনে টানিবলৈ বাট দিছ ৱাজ নট সাকসেসফুল ওকে ইন স্পাইট অফ অল দিস পলিসি Lord Curzon failed to control the anti-partition movement. ইমানবোৰ কৰাৰ পিছত তথাপিও এন্টি পাৰ্টিশন মুভমেন্ট হৈ থাকিলে তাৰমানে পাৰ্টিশনৰ এগেইনষ্টত মাতিয়ে থাকিলে মানুহে ওকে কংগ্ৰেছেও মাতিলে নৰ্মেল মানুহখিনিও মাতিলে the farmer common people মাতিলে তাৰমানে the farm stance of the Congress leaders like Surendranath Banerjee Gopal Krishna Gokhale against the partition set the government into trap. Bipin Chandra Pal urged every leader to give up and return titles, posts and honors offered by the British government. Yes. Kisuman bahut amar famous leaders asle jonbo ketiao compromise nibisare ketiao Britishor hakono under thakibo nibisare. They want to independence such as Surendranath Banerjee, Gopal Krishna Gokhale. They are totally against of the partition of Bengal. Okay. Getting my point? And because of all this leader such as Bipin Chandra Pal, okay, everybody demanded the Congress leaders to give up their titles, to give up their honors. Tama niro title book ghrai dio, niro post book ghrai dio. Aplok junbo honman hohokare apnak junbo honmanor kane apna honor disile, junbo award disile book ghrai dio British government. Amar motto hobo lage ki self independence, Swaraj. Amar motto hobo lage ki ami partition ketio hobo dibo na lage. Okay, Israel Gopal Krishna Gokhale এটা award দিয়া আছিল knighthood বুলি টাইটেল দিয়া গৈছিল হেলু ব্ৰিটিছক ইমিডিয়েটলি ঘূৰাই দিছিলে গোপাল কৃষ্ণ গোখলে ইমিডিয়েটলি এই এৱাৰ্ডটো বা এই টাইটেলটো তেওঁ ঘূৰাই দিছিলে আৰু দ্যাট মিন্স কি সাপোৰ্ট কৰিছে যে ইণ্ডিয়া সেলফ ইন্ডিপেন্ডেন্ট হ'ব লাগে আৰু আমি কেতিয়াও পাৰ্টিশন অফ বেংগলটো একসেপ্ট নকৰো so that is how this leader played a very important role towards creating unity towards fighting against the British and the partition of Bengal. Okay, now see the contribution of Swadeshi movement. What are the contribution? Okay, the first one. Ami contribution khini pohim prothom ki koise. The Swadeshi movement was able to give the Indians a political knowledge regarding mass movement. Yes, mass mane ki people's movement, huge people's movement, isn't it? The Swadeshi movement amar manukhini hikale. Eta amar manukhini eta political knowledge dile. যে আমি একেলগতে আহি আমি মাস মুভমেন্ট কৰিব পাৰো একেলগতে আমি যুদ্ধত নামিব পাৰো প্ৰতিবাদ কৰিব পাৰো এটা কমন কজত যদি গোটে মানুহখিনি মেজৰিটি অফ দা পিপল কাম ফৰৱাৰ্ড যদি একেলগতে আহে তেতিয়া হে মুভমেন্টটো সাকসেসফুল হোৱা ৰেশিওটো বাঢ়ি যায়
that movement will become successful if everybody come together for a common cause. That is the first point. And Swadeshi movement এই কথাটো আৰু এই পলিটিক্যাল নলেজটো আমাৰ মানুহখিনিক শিকালে বা বুজালে, এই জ্ঞানটো দিলে। Okay, next. The Indian National Congress from its inspection believe in peaceful demand to be for the development of India. The partition of Bengal, just a minute. The partition of Bengal brought a change in the outlook of the Congress. The Swadeshi movement made them realize that the progress of India is possible only through mass struggle. Yes, সদায় কংগ্ৰেছৰ কিন্তু প্ৰথম অৱস্থাত কি প্ৰথমে পিসফুলি বিচাৰিছিলে, কম্প্ৰমাইজ বিচাৰিছিলে, কিন্তু স্বদেশী মুভমেণ্টটো কৰাৰ পিছত তেওঁলোকে ৰিয়েলাইজ কৰিলে যে প্ৰগ্ৰেছটো কেতিয়া হ'ব, যেতিয়া মাছ ষ্ট্ৰাগল হ'ব। আমি অকল কম্প্ৰমাইজ, অকল নৰ্মেল প্ৰটেষ্ট বা নৰ্মেলি আমি প্ৰতিটো বস্তুক চালে নহ'ব, আমি মিঠা স্বভাৱত চালে নহ'ব, আমি কেতিয়াবা তিতাও হ'ব লাগিব। চ' that knowledge also taught by Swadeshi movement. Congress realized that progress of India is only possible through mass struggle. Okay, hope you have understood the second point. No need to write such big points every time. Okay, whatever I have explained to you, you just make a points of that and you can write it by own words also. And আৰু এটা কথা কৈ দিওঁ, তোমালোকক মই হ্যান্ড রিটেন নোটস শেয়াৰ কৰিম মোৰ নেক্সট ভিডিঅ'ত। এই চেপ্টাৰটো যিহেতু আজি খতম হ'ব, হ্যান্ড ৰিটেন নোটছটো মই শেয়াৰ কৰি দিম যাতে তোমালোকে হ্যান্ড ৰিটেন নোটছটো এবাৰ চাব পাৰা আৰু তাৰ পৰা এটা আইডিয়া ল'ব পাৰা। প্ৰতিবাৰে লেসনছটো পঢ়ি থকাটো ইমান তাৰমানে ইজি নহয়, বিকজ লেন্দি চেপ্টাৰ হয়। মই সাম আপ কৰি সামাৰি টাইপ মই চেষ্টা কৰিম যাতে কেনেকৈ পইণ্টছবোৰ উলিয়াই তোমালোকক এটা মই নোটছ দিম। কুৱেশ্যন আনচাৰ পেটাৰ্ণত নহ'ব পাৰে, বাট ইম্পৰ্টেণ্ট পইণ্টছখিনি মই দি দিম চ' দেট ইউ কেন এবল টু হেভ এ ৰিভাইজ নোটছ। এক্সামৰ আগত ওৱান শ্বৰ্ট নোটছ তাৰমানে এবাৰ চাই যাব পাৰা যাতে মনত কথাবোৰ থাকে। অ'কে, উইল গ' টু দ্য থাৰ্ড পইণ্ট। Regaining of the post of Viceroy, Lord Curzon declared, administration and exploration will go hand in hand. This arrogance of the imperial ruler was retaliated through the determination of Indians to boycott foreign goods, the use of local goods, and the starting of local industry. Therefore, the Swadeshi movement will always be remembered in the history of economics and the industrial development of India. তো কি কৈছে যে ভাইসৰয়, লৰ্ড কাৰ্জন যেতিয়া ভাইসৰয়, তেওঁ ডিক্লেয়াৰ কৰিছিলে যে এডমিনিষ্ট্ৰেশ্যন আৰু এক্সপ্লইটেশ্যন একেলগতে হৈ থাকিব। আমি শাসনো কৰিম, আমি এক্সপ্লইটো কৰিম, কথাটো তেনেকুৱা। আৰু এইটো একেলগতে হৈ থাকিব, হেণ্ড ইন হেণ্ড, একে সময়তে হ'ব, চাইমেলটেনিয়াছলি হৈ থাকিব তাৰমানে একেলগতে সময়তে। তো এইটো যোনটো এৰগেঞ্চ, এইটো যোনটো ইগ', এইটোক তাৰমানে বহুত বেয়া পালে আমাৰ ইণ্ডিয়ান মানুহখিনিয়ে, বুজি পালে যে এনেকুৱা ধৰণৰ এম্পিয়াৰ ৰুলক আমি কেতিয়াও সহ্য নকৰোঁ। আৰু এইটো কাৰণে ৰিটেলিয়েট কৰিছিলে, ফাইট কৰিছিলে ইণ্ডিয়ানছে, আৰু সেইকাৰণে ইণ্ডিয়ানছে বয়কট কৰিছিলে কি ফৰেইন গুডছবোৰ সেইটো সময়ত। স্বদেশী মুভমেণ্টত এনেও কোৱা হৈছে ফৰেন গুডছবোৰ বয়কট কৰিবলৈ, লোকেল গুডছবোৰ ব্যৱহাৰ কৰিবলৈ, লোকেল ইণ্ডাষ্ট্ৰিবোৰ গ্ৰ' কৰিবলৈ। আৰু স্বদেশী মুভমেণ্টত লোকেল ইণ্ডাষ্ট্ৰিবোৰ বুম হৈছিলে, ডেভেলপ হৈছিলে। অ'কে, হোপ ইউ হেভ আণ্ডাৰষ্টুড দ্য থাৰ্ড পইণ্ট। Fourth, the Indian got the privilege to demand for Swaraj through the Swadeshi movement. The sense of nationalism stirred by Swadeshi movement compelled the Indian National Congress for the first time to take the proposal for demanding Swaraj in its Kolkata session in 1906 under the presidency of Dadabhai Naoroji. Okay, so Swadeshi movement asile partition of Bengal against it. কিন্তু এই মুভমেণ্টটোৱে আৰু কি শিকালে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছক যে আমি এই মুভমেণ্টটোৰ হেল্পত আমি এটা ডিমাণ্ড এৰাইজ কৰিব পাৰোঁ যোনটো আমি বিচাৰি আছোঁ বহুত বছৰ পৰা। সেইটো হ'ল কি স্বৰাজ, দেট মিনছ দ্য কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ ফ্ৰম ব্ৰিটিছ। আৰু এই কথাটোৰ ওপৰত গুৰুত্ব সহকাৰে কথা পতা হ'ল ক'ত, কলকাতা ছেশ্যনত 1906 আণ্ডাৰ দ্য প্ৰেচিডেঞ্চি অফ, আৰু সেই ছেশ্যনটো প্ৰেচিডেঞ্চি আছিলে কি দাদাভাই নৰজী। চ' পাৰ্টিশ্যন অফ বেংগল ইটছ জাষ্ট এ ৱে, পাৰ্টিশ্যন অফ বেংগলটোতো স্বদেশী মুভমেণ্টৰ এগেইনষ্টত পতা গৈছিলে বা স্বদেশী মুভমেণ্টৰ এগেইনষ্টত ফাইট কৰিবলৈ, পাৰ্টিশ্যন অফ বেংগলৰ এগেইনষ্টত ফাইট কৰিবলৈ স্বদেশী মুভমেণ্ট কৰোৱা গৈছিলে। আৰু এই মুভমেণ্টটোৱে অকল পাৰ্টিশ্যন অফ বেংগলক এগেইনষ্টত মাত মাতা নাথাকি, তাৰমানে সেইটোৰ মাত মাতিলেই, তাৰমানে পাৰ্টিশ্যন অফ বেংগলৰ কাৰণেতো মাত মাতিলে, তাৰ উপৰিও তেওঁ অকণমান আগবাঢ়ি গ'ল এই মুভমেণ্টটোৰ থ্ৰুদি। ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ চেষ্টা কৰিলে যে স্বৰাজৰ কাৰণে মাত মাতা যায়। স্বৰাজ মানে মই আগত কৈছোঁ ফুল ইণ্ডিপেণ্ডেঞ্চ। আৰু কলকাতা ছেশ্যনত 1906ত যোনটো ছেশ্যন হৈছে, ছেশ্যন মানে নৰ্মেলি বুজিবা মিটিং, সেই মিটিঙত তাৰমানে এই কথাটোৰ ওপৰত আৰু বেছি আলোচনা হ'ল যে অকল পাৰ্টিশ্যন অফ বেংগলৰ কাৰণে নহয়, আমাক কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ লাগে, সেইটোৰ ওপৰতো আমি গুৰুত্ব দিব লাগে। আৰু এই ছেশ্যনটোৰ প্ৰেচিডেঞ্চিপ আছিলে দাদাভাই নৰজী। হোপ ইউ হেভ আণ্ডাৰষ্টুড দিছ পাৰ্ট অলছ'। অ'কে, next one, the fifth. Okay, the Swadeshi movement, fifth point. The Swadeshi movement also attracted the women of India to the mass movement.
Two incidents played great role in this regard. Every family in the Bengal province went on fast on the day when Prafulla Chakki was executed. Every kitchen was closed down and all murder passed the day of mourning. The second incident was the police tortured the Bhupendranath Dutta, the editor of Yongatara, for his sharp criticism on partition of Bengal. His mother, Bhubaneswari Devi, called the women for mass movement instead of weeping for incident. Thousands of women came out to join the movement. Okay, so women also played a very important role. They had also played a very important role in Swadeshi movement. Okay, they had also supported the Swadeshi movement and they are also against the partition of Bengal. আৰু এটো কেলে কৈছো বিভিন্ন ধৰণৰ ইনসিডেন্ট হৈছে আৰু সেই ইনসিডেন্টটো প্ৰতিবাদ কৰিছে এই ইনসিডেন্টৰ প্ৰতিবাদ যেতে প্ৰফুল্ল চকিক ধৰি লোৱা গৈছিল মই ভিডিও নাইছো যদি আগত মই কথাটো কৈছো তোমাক চাবা আগৰ ভিডিওত পাই যাবা তেতিয়াও বেংগল প্ৰভিন্সত কি হৈছিল কি ফাস্ট হৈছিল ফাস্ট মানে গোটেই দিন ভুক হৰতাল isn't it হিন্দী में बोले तो होल डे ভুক হৰতাল isn't it ভুক হৰতাল বুলি কলে এটা ভুকত থাকা তামনে নরমালি isn't it so তেনে ধৰণে প্ৰতিবাদ কৰিছিল okay every kitchen was closed down not a single meal was cooked on that day okay when Bhupendranath Dutta, that is the editor of Yogantara, was arrested and tortured him okay because he had gone against her and he had done a lot of criticism. He had written everything against the partition of Bengal. So he was being tortured by the police. He was being tortured by the British. Okay, his mother, Bhupendranath Datta mother, that is her name was Bhubaneswari Devi. She called a mass movement instead of weeping for the incident. I mean, যদিও লৰাক ধৰিছে মনে মনে বহি থাকা নাই মাকে কি কৈছে যে নহয় আমি ইয়াৰ এগেইনষ্ট প্ৰতিবাদ কৰিব লাগিব আজি মোৰ লৰা ধৰিছে কাইলে তোমাৰ লৰাক ধৰিব কাইলে বেলেগক ধৰিব আমি মনে মনে থাকিব নালাগে ইনষ্টেড অফ উইপিং কান্দি থাকাতকো আমি কি কৰিব লাগে মাস মুভমেন্ট প্ৰতিবাদ কৰিব লাগে so that kind of incident create what nationalism create oneness create unity among the women and they also played a very important role in Swadeshi movement hope you have understood this point also. Point number 6, so the Swadeshi movement also gave birth to armed movement. The tendency to resort to violent method occurs in some section of activity. Oh yes, Swadeshi movement to agorloke ki asle armed movement kiteo nasile. Lathi chalana ya directly with the help of weapon fight koribo lage tenuka dhৰণৰ কোনো concept nasile. Non violence movement e asle bekhike. Kintu Swadeshi movement pisot বা Swadeshi movement হৈ থাকা সময়ত কিছুমান জায়গাত ভাইলেন্ট মুভমেন্ট হৈছিল আৰু এই ভাইলেন্ট মুভমেন্ট হৈ এটা কথা বুজাইছিলে যে এংগাৰ কিমান আছে মানুহৰ মাজত বা মানুহৰ মনত কিমান এংগাৰ আছে এগেইনষ্ট অফ ব্ৰিটিছ আৰু ব্ৰিটিছৰ অলপ ভয়ও খাইছিলে তাৰ আগলৈকে কিন্তু অকল পিসফুল ভাইলেন্সে হৈ আছিল so this is all the contribution of Swadeshi movement towards the creation of or toward the unification of Bengal in 1911 and the withdrawal of what partition of Bengal. So the Swadeshi movement played a very important role. And also remember the Swadeshi movement is one of the successful movement against the British. And this movement also helped to create unity and also helped to understand. Okay, people understand from this movement that we have to come together, we have to fight together for our independence also, full independence, that is the Swaraj. Hope তোমালোকে গুটিখিনি ভালকে বুজি পাইছা কেতিয়াবা মই হয়তো মোৰ নিজেও লাগিছে কেতিয়াবা মই ফটককে অলপ স্পিড গৈছো ওকে ভিডিওটো বেছি লেন্ডি কৰিব নোৱাৰো লিষ্ট লেন্ডি কৰিলে তাৰমানে আপলোড কৰিবলৈ দিগদাৰ হয় সেইকাৰণে হয়তো অলপ মাজে মাজে মই স্পিড যাব পাৰো কবাত যদি বুজি নাই পৰা মোক কমেন্ট কৰিলে হ'ল মই চেষ্টা কৰিম হেতু মই এই কমেন্টতে আকৌ অলপ এক্সপ্লেইন কৰি দিবলৈ ওকে So that is the end of this part. Last part of Kidia said the decision to repeal the partition of Bengal clearly showed the defeat of the British government. The success story of Swadeshi movement inspired the Indians to join and strengthened for national freedom struggle led by Mahatma Gandhi. The success of anti-partition movement will remain an important event in the history of freedom struggle of India. Moi kojongini kotha kolo last that headway. That because of this movement, people understand that they have to do mass movement. For what? For complete Swaraj. For complete independence. They have to come together. And they understood that if they come together, it is possible. It is possible. So, that is the role or that is the contribution of Swadeshi movement
towards India's movement or towards India's independence. Okay, and we have also discussed the partition of Bengal in this chapter. Hope তোমালোকে কথাখিনি কথা বুজি পাইছা মই চেষ্টা কৰিছো যে ম্যাক্সিমাম অথেন্টিক কথাখিনি মই তোমালোকক কওঁ যে অথেন্টিক কথাখিনি কৈ তোমালোকক বুজাওঁ যাতে তোমালোকৰ কোনো কনফিউজন নাথাকে আৰু মই ওয়ান শর্ট ৰিভিজন নোটস টা দিম হেতু পৰীক্ষা আগত চাই যাবা আৰু হেতু চাই গলে মোৰ নালাগে যে এই চেপ্টাৰ তোমালোকৰ কিবা দিগদাৰ থাকিব লাগে ভিডিঅ'বোৰ ভাল লাগিলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবা তোমালোকৰ কন্ট্ৰিবিউশনটো বহুত ইম্পৰ্টেন্ট মোৰ কাৰণে যাতে মই আৰু ইনস্পায়াৰ হৈ যাওঁ আৰু মোটিভেট হওঁ যাতে আৰু তোমালোকৰ কাৰণে ভাল ভিডিঅ' মই আনি থাকিব পাৰোঁ till then goodbye thank you